কেইদিনমান পূৰ্বে ফেচবুকযোগে লিখিছিল নিজ পত্নী স্বামীক লৈ এটা বিশেষ পোষ্ট। প্ৰথমে চাওক জন্মদিন বিশেষ স্বামীক লৈ লিখা এই বিশেষ পোষ্টটো। উপজাতিনৰ অলেখ অযুত শুভকামনা আপোনালৈ। জীৱনৰ আটাইতকৈ ডাঙৰ উপহাৰ আপুনি। ভগৱানে আপোনাক সদায় ভালে ৰাখক। মোৰ আয়ুসকণো আপোনাক দিয়ক। ভালপোৱাবোৰ এনেকৈয়ে থাকক চিৰদিন। আপোনাৰ সাহস হৈ থকাৰ কথা দিলোঁ আজীৱন। কিন্তু কোনে জানিছিল সেইজন স্বামীয়ে এদিন কাল হৈ পৰিব তাইৰ বাবে। নাম তাইৰ পংখী সন্দিকৈ। সপোন আছিল অলেখ অযুত তাইৰ। নতুনকৈ গঢ়া সংসাৰখনক লৈ বহুতো সপোন ৰচিছিল পংখীয়ে। কিন্তু সেই সপোন সপোন হৈ ৰ'ল। স্বামীৰ ৰূপত পালে এজন দানৱ। স্বামীৰ হাততেই প্ৰাণ হেৰুৱাব লগা হ'ল পংখীয়ে। নিজৰ শৰীৰৰ পৰা মাহ হালধিৰ গোন্ধ নৌজাওঁতেই সীতাৰ জুয়ে শেষ কৰি পেলালে এটি জীৱন। জানিব পৰা মতে নিতাই পুখুৰী আৰক্ষী চকীৰ অন্তৰ্গত দুবৰি চিঙা গাঁৱৰ নিবাসী ভৈৰৱ সন্দিকৈৰ জ্যেষ্ঠ কন্যা আছিল পংখী সন্দিকৈ। নিজৰ ভালপোৱা মানুহজনৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাৰ সপোন প্ৰতিগৰাকী ছোৱালীৰে থাকে। তাৰ ব্যতিক্ৰম নহয় পংখী। বিয়া হ'ল ঠিকেই, কিন্তু সুখৰ সংসাৰহে কৰিবলৈ নাপালে তাই। শিক্ষক স্বামীয়ে মৰিয়াই মৰিয়াই হত্যা কৰিলে নিজ পত্নীক। শিক্ষক স্বামী নীতিকেশ দাসৰ সৈতে সামাজিক মাধ্যমযোগে চিনাকি হৈছিল পংখীৰ। তাৰ পিছত হৈছিল বন্ধুত্ব, তাৰ পিছতেই প্ৰেম, প্ৰেমৰ পাছত বিবাহ, কিন্তু পৰিণতি হ'ল হত্যা। জানিব পৰা মতে স্বামীৰ আছিল পৰকীয়া প্ৰেমৰ সম্পৰ্ক। পত্নীয়ে গম পোৱাৰ পাছত কাজিয়াৰ সূত্ৰপাত হৈছিল দুয়োটাৰে মাজত। অৱশেষত 2 মে'ৰ নিশা স্বামী নীতিকেশ দাসে নিৰ্মমভাৱে হত্যা কৰিলে পংখী সন্দিকৈ। কিন্তু এই হত্যাক এতিয়া আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা কৰিছে স্বামীৰ পৰিয়ালে। কি ভুল আছিল পংখীৰ? কিহৰ বাবে হত্যা কৰা হ'ল পংখী সন্দিকৈ? এখন সুখৰ সংসাৰ গঢ়ি তুলিব বিচৰা সপোনবোৰ কলিতে মৰহি গ'ল পংখীৰ। News desk report, Rich Time.